हेलो गाइस मैं चित्र मोहन दले आपनालोक पुनर्बार मोर यूट्यूब चेनेलटुले स्वागतम जनाइছো गाइस आपनालोके সকলোৱে গম পাইছে চীনৰ হুনুহাটি এপছৰ লগতে জনপ্ৰিয়তা টিকটক এপছকো বেন কৰি দিয়ে গাইস টিকটক এপ বেন কৰি দিয়াত আপোনালোকৰ ধাৰণাটো কি মোক প্লিজ কমেন্ট কৰি জনাবচোন গাইস আজিৰ ভিডিঅ'টোত মই কম টিকটকত জনপ্ৰিয় হোৱা ব্যক্তিসকল এতিয়া কি কৰিব সেইবাবে গাইস আজিৰ ভিডিঅ'টোত মই লৈ আহিছো আপোনালোকৰ মাজলে আমাৰ ইণ্ডিয়াৰ নিজে বনোৱা ৰপছ এপছৰ বিষয় গাইস আপুনি যদি টিকটক ইউজাৰ আছিল তেন্তে আপুনি ৰপছ এপ ব্যৱহাৰ কৰক আৰু আপুনি জনপ্ৰিয়তা অৰ্জন কৰাৰ লগতে আপুনি টকা ইনকাম কৰক গাইস তেন্তে আজি ভিডিঅ'টো স্কিপ নকৰাকে হেকলকে চাই যাওক যাতে আপুনি ৰপছ এপ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সকলো কথা আপুনি গম পাব গাইস তেন্তে সময় নষ্ট নকৰি আজি ভিডিঅ'টো আমি আৰম্ভ কৰা হওক গাইস আপুনি ৰপছ এপ ডাউনলোড কৰিবৰ কাৰণে আপুনি প্লে ষ্টৰত যাব লাগিব প্লে ষ্টৰত গৈ আপুনি টাইপ কৰি দিও ৰপছ বুলি আপুনি যেতিয়া টাইপ কৰিব তাৰ পিছত সাৰ্চ কৰাৰ পাছতে আপুনি প্ৰথমে পাব আপোনাৰ ৰপছ ইণ্ডিয়ানছ ওন এপ বুলি ইয়াত আপুনি ক্লিক কৰক ইয়াত আপুনি ক্লিক কৰি আপুনি ইনষ্টল কৰক গাইস এটা ইনষ্টল হোৱাৰ পাছতে আপুনি ইয়াতে ওপেন কৰি দিয়ক ওপেন হোৱাৰ পাছতে গাইস আপোনাৰ এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিব গাইস আপুনি দেখিছে এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিছে গাইস ইয়াতে আপুনি ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব আপুনি কোনটো ল্যাঙ্গুৱেজত আপুনি ভিডিও বনাব বা আপুনি কোনটো ল্যাঙ্গুৱেজত আপুনি এপছটো চলাব মই যেটো অসমীয়াতে মই সিলেক্ট কৰিছো আপুনি ইয়াতে সিলেক্ট কৰক তাৰ পিছত আপোনাৰ গাইস নাম্বাৰ বিচাৰিব আপোনাৰ মোবাইল নাম্বাৰ গাইস আপোনাৰ মোবাইল নাম্বাৰ বিচৰাৰ পাছতে আপুনি সেন্ড ওটিপি কৈ দিব তাৰ পিছত আপোনালৈ ওটিপি আহিব গাইস এটা ওটিপি আহি গল ভেৰিফাই কৰি দিও আপুনি গাইস ভেৰিফাই হোৱাৰ পাছতে আপোনাৰ এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিব আপোনাৰ ভিডিও আহিব আপুনি ইয়াত তলত দেখিছে আপুনি বিভিন্ন ধৰণৰ আপুনি ক্যাটাগৰিজ আপুনি ভিডিও বনাব পাৰিব বা চাব পাৰিব ইয়াত আহা টিভি মানে আপোনাৰ ইয়াত কমেডি বিটস তেনেকুৱা ফিল্ম ষ্টান তেনেকুৱা বহুতো ধৰণৰ আপোনাৰ ইয়াত ক্যাটাগৰিজ আছে তেনেকুৱা ধৰণৰ আপুনি ভিডিও দিব পাৰিব আপুনি স্পৰ্টছ ডিজিটেল কেপচাৰ তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আপুনি ভিডিও দিব পাৰিব গাইস আপুনি একেবাৰে ওপৰত আপুনি সেবুল লিখিছে তাতে আপোনাৰ প্ৰফাইলত আপুনি ক্লিক কৰক ইয়াত আপুনি ফটো চেঞ্জ কৰিব পাৰিব ইয়াত আপুনি টেগ এ ফটো বা আপুনি ফটো কেপচাৰ কৰিলে আপুনি দিব পাৰিব নতুবা আপুনি আপোনাৰ লাইব্ৰেৰীৰ পৰা দিব পাৰিব বা গ্যালাৰীৰ পৰা দিব পাৰিব তাৰ পিছত আপোনাৰ ফ্লোৱাৰ্স কেটা আছে হেটা আপুনি চাব পাৰিব কোন ফ্লোৱাৰ এই ফ্লোৱাৰ্স কেটা আপুনি চাব পাৰিব এটা আপোনাৰ প্ৰফাইলত শেয়াৰ কৰিব পাৰিব তাৰ পিছত গাইস ইয়াত আপুনি চক সেটিংত ইয়াত আপুনি এডিট প্ৰফাইল কৰিব পাৰিব তাৰ পিছত আপুনি ইনভাইট ফ্ৰেন্ডছ ইয়াত আপুনি ইনভাইট কৰিব পাৰিব আপোনাৰ ফ্ৰেণ্ডক WhatsAppত মেসেঞ্জাৰ SMS বা ইমেইল যোগেদি আপুনি আপোনাৰ ফ্ৰেণ্ডক ইনভাইট কৰিব পাৰিব তাৰ পিছত গাইস আপোনাৰ চেঞ্জ ল্যাঙ্গুৱেজ আপুনি যদি আকৌ ল্যাঙ্গুৱেজ চেঞ্জ কৰিব বিচাৰিছে তেতিয়াহলে ইয়াত আপুনি গাইস সিলেক্ট কৰিব পাৰিব তাৰ পিছত গাইস আপোনাৰ আহিব চেঞ্জ ভিডিও ল্যাঙ্গুৱেজ আপুনি কোনটো ল্যাঙ্গুৱেজ আপুনি ভিডিও চাব ইয়াতে আপুনি সেভ কৰিব পাৰিব গাইস আপুনি ৰপছ এপত কেনেকৈ পইচা আৰ্ন কৰিব পাৰিব তাৰ কাৰণে মই পাছত ভিডিও এটা বনাম যেতিয়া মই ৰপছ এপটো মই ইউজ কৰাৰ পাছত মই সকলোবোৰ কথা গম পাম তেতিয়া আপোনালোকক মই অভিষেক এইবোৰ ওপৰত ভিডিও এটা বনাম আপোনালোকে মোক কমেন্ট বক্সত জনাব তাৰ পিছত আপোনাৰ একাউন্ট সেটিং আপোনাৰ ইয়াত আপোনাৰ চেঞ্জ ল্যাঙ্গুৱেজ আহিব তাৰ পিছত মেনেজ এড্ৰেছ আপুনি নিউ এড্ৰেছ দিব পাৰিব তাৰ পিছতে আপোনাৰ কানেক্ট একাউন্ট ফেসবুক বা আপুনি গুগলৰ লগত আপুনি কানেক্ট কৰিব পাৰে আপুনি নটিফিকেশন অন কৰিব পাৰিব তাৰ পিছত আপুনি লগ আউট কৰিব পাৰিব গাইস আপুনি ৰপছ এপত কেনেকৈ কইন আৰ্ন কৰিব পাৰিব এটা আপোনাৰ কিছুমান ক্ৰাইটেৰিয়া আছে হেবোৰ আপুনি চাই ল'ব এই ভিডিওটোৰ ভিউৱাৰ্স কিমান কমেন্ট কিমান আপুনি এটা দেখি পাইছে তাৰ পিছত আপুনি যদি ভিডিও আপুনি বনাব বিচাৰে ইয়াত কেমেৰাত যাব কেমেৰাত ক্লিক কৰিব কেমেৰাত ক্লিক কৰাৰ পাছতে আপুনি এলাউ কৰি দিব লখাৰ পাছতে আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ এনেকুৱা ধৰণৰ ইফেক্ট পাব আপুনি যি ভাল লাগে তাকে আপুনি ইউজ কৰিব পাৰিব তাৰ পিছতে যদি আপোনাৰ ভিডিওটো ভাল লাগে তেতিয়াহলে আপুনি ডাউনলোড কৰি ল'ব পাৰিব তাৰ পিছত আপোনাৰ এই WhatsApp যেটো সিম্বল ইয়াতে আপুনি শেয়াৰ কৰি দিব পাৰিব তাৰ পিছত আপুনি যদি কাবাক যদি আপুনি গিফট হুইজেছ কৰিব পাৰে তেতিয়াহলে আপুনি ইয়াতে কৰিব পাৰিব
গাইছ আৰু যদি আপুনি কাবাক লাইক কৰিব বিচাৰে ভিডিঅ'টো তেন্তে আপুনি ওপৰত একেবাৰে লভ চিনটো দেখিছে তাতে আপুনি লাইক কৰিলে ইয়াত লাইক কৰাটো ওলাব গাইছ এইটো আছিল আজিৰ ভিডিঅ'টো যদি ভিডিঅ'টো আপুনি শেষলৈকে চালে নিশ্চয় আপুনি কেনেকৈ ৰপ'ছ এপ ব্যৱহাৰ কৰিব লাগে আপুনি গম পালে গাইজ আপুনি ভিডিঅ'টো লাইক এটা কৰি যিমান পাৰে আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় ৰপ'ছ এপ কেনেকৈ ইউজ কৰিব লাগে আৰু যদি আপুনি মোৰ চেনেলটোলৈ নতুন গাইজ তেন্তে চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব যাতে আপুনি আহিব লগা ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপুনি আগতে পায়